আমি আপোনাৰ বাবে দ্বাৰা প্ৰতিষ্ঠাপিত বৰ্ণবিন্যাস পুথিভঁৰালৰ প্ৰেক্ষাগৃহত আজি প্ৰস্তুতি নামেৰে এক বিশেষ কাৰ্যক্ৰম অনুষ্ঠিত কৰা হৈছে। এই কাৰ্যক্ৰমৰ দ্বাৰা বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে ছাত্ৰ ছাত্ৰীসকলক আমি মানসিকভাৱে প্ৰস্তুত কেনেকৈ কৰিব পাৰি তাৰ চিন্তা চৰ্চা কৰিছোঁ। আজি আমাৰ মাজত উপস্থিত আছে অসম লোকসেৱা আয়োগৰ 2020 বৰ্ষৰ সদ্যঘোষিত পৰীক্ষাত 39 সংখ্যক আৰু 53 সংখ্যক স্থানেৰে লখিমপুৰলৈ গৌৰৱ কঢ়িয়াই অনা ক্ৰমে ডক্টৰ পৱন কুমাৰ উপাধ্যায় আৰু নয়নমণি দত্তদেৱ। তেখেতে আজি আমাক তেওঁলোকৰ এই যিটো বৰ্ণিল যাত্ৰা সেই যাত্ৰা সম্পৰ্কে অৱগত কৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলে এই পৰীক্ষা সম্পৰ্কে কেনেকৈ প্ৰস্তুতি চলাব লাগে সেই সম্পৰ্কে প্ৰশ্নোত্তৰ আমি শিতান ৰাখিছোঁ আৰু ইয়াৰ জৰিয়তে আশা কৰিছোঁ আমাৰ স্থানীয় ছাত্ৰ ছাত্ৰীসকলে এই যাত্ৰাত সফল হ'বলৈ সক্ষম হ'ব।